হেল্ল' এভৰি ওৱান, ৱেলকাম টু বিফৰ এক্সাম। বিফৰ এক্সাম চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই 15 মাৰ্চ তাৰিখৰ যিখিনি ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছ সেইখিনি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। আৰু আমাৰ এই চেনেলটোত প্ৰতিদিনৰ কাৰেণ্ট এফেয়াৰ্ছৰ ভিডিঅ'সমূহ দি থকা হয়, গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। গতিকে আজিৰ ভিডিঅ'টোলৈ আগবাঢ়িছোঁ। আজিৰ ফাৰ্ষ্ট কুৱেশ্যনটো হ'ল, প্ৰধানমন্ত্ৰীয়ে 11 সংখ্যক খেল মহাকুম্ভ ক'ত উদঘাটন কৰে? হুৱেৰ হেজ দ্য প্ৰাইম মিনিষ্টাৰ লঞ্চ দ্য 11th খেল মহাকুম্ভ? ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন 1, গান্ধীনগৰ। গান্ধীনগৰতে এইটো ৰিচেণ্টলি প্ৰধানমন্ত্ৰীৰ দ্বাৰা এই লঞ্চ কৰা হৈছিলে। আৰু গান্ধীনগৰ হ'ল এখন গুজৰাটৰ কেপিটেল। আৰু ইয়াৰ বৰ্তমান যিজন চিফ মিনিষ্টাৰ গুজৰাটৰ, তেওঁ হ'ল ভূপেন্দ্ৰ ভাই পেটেল। আৰু যিজন গৱৰ্ণৰ তেওঁ হ'ল আচাৰ্য দেৱব্ৰত। আৰু এই প্ৰশ্নটোৰ ৰাইট এনচাৰটো হ'ব অপশ্যন এ, গান্ধীনগৰ। গান্ধীনগৰতে ৰিচেণ্টলি প্ৰাইম মিনিষ্টাৰৰ দ্বাৰা এই 11 সংখ্যক খেল মহাকুম্ভখন উদঘাটন কৰা হৈছিলে। কুৱেশ্যন নং টু, ভাৰত আৰু কোন দেশৰ মাজত কম্প্ৰিহেনচিভ ইকনমিক পাৰ্টনাৰশ্বিপ এগ্ৰিমেণ্টক লৈ নতুন দিল্লীত এখন বৈঠক অনুষ্ঠিত কৰা হয়? ৰিচেণ্টলি কম্প্ৰিহেনচিভ ইকনমিক পাৰ্টনাৰশ্বিপ এগ্ৰিমেণ্ট হেল্ড ইন নিউ দিল্লী বিটুইন ইণ্ডিয়া এণ্ড হুইচ কাণ্ট্ৰি? ইয়াৰ ৰাইট এনচাৰত হ'ব অপশ্যন চি, কানাডা। কানাডাৰ সৈতে এইটো এইখন যিখন পাৰ্টনাৰশ্বিপ বা কম্প্ৰিহেনচিভ ইকনমিক পাৰ্টনাৰশ্বিপ এগ্ৰিমেণ্ট এইখন নিউ দিল্লীত অনুষ্ঠিত কৰা হৈছিলে। আৰু ইয়াত চাব পাৰিব যে কানাডা, কানাডাৰ ইয়াৰ কেপিটেল হ'ল অটোৱা। আৰু যিজন প্ৰাইম মিনিষ্টাৰ কানাডাৰ তেওঁ হ'ল জাষ্টিন ট্ৰুডিঅ'। আৰু যি কাৰেঞ্চি কানাডাৰ সেয়া হ'ল কানাডিয়ান ডলাৰ। আৰু এইখন যিখন নিউ দিল্লীত অনুষ্ঠিত কৰা হৈছিলে কম্প্ৰিহেনচিভ ইকনমিক পাৰ্টনাৰশ্বিপ, এইখনত দুয়োখন দেশৰ মাজত বা দুয়োপক্ষৰ মাজত বাইলেটেৰেল কিছুমান বিজনেছ বা ট্ৰেড কমাৰ্চ বা বিভিন্ন ধৰণৰ ইনফ্ৰাষ্ট্ৰাকচাৰৰ ওপৰত বিভিন্ন ধৰণৰ এগ্ৰিমেণ্ট কৰা হৈছিল দুয়োপক্ষৰ মাজত, বাইলেটেৰেল কিছুমান এগ্ৰিমেণ্ট হৈছিল। গতিকে ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন চি, কানাডা আৰু ইণ্ডিয়া। আৰু এইখন অনুষ্ঠিত কৰা হৈছিলে নিউ দিল্লীত। কুৱেশ্যন নং 3, মহিলা বিশ্বকাপৰ ইতিহাসত 3টা শতক ৰাণ কৰা ভাৰতৰ প্ৰথম মহিলা খেলুৱৈ কোন হয়? মহিলা বিশ্বকাপৰ ইতিহাসত 3টাকৈ শতক বা 3টা শতক ৰাণ কৰা ভাৰতৰ প্ৰথম মহিলা কোন হয়? Who has become the first Indian to score 3 centuries in Women's World Cup history? Yeah, right answer to have option B, Harmanpreet Kaur. Harmanpreet Kaur is recently dekhata to lakh kori bola hikham ise. Arate hol amar Bharator mohila cricket team or T20 match or captain. Aro India aro test match or captain hol Mithali Raj. Gotike ata kaita point mon rakhibo. আর ইয়ার রাইট অ্যান্সারটা হবে অপশন বি, হরমনপ্রীত কৌর। ফর্নং কুয়েশন, মিশন ইন্দ্রধনুষ অভিযানত কোনখন রাজ্যে প্রথম স্থান লাভ করবলে সক্ষম হয়? হুইচ স্টেট সিকিউর দ্য ফার্স্ট পজিশন ইন মিশন ইন্দ্রধনুষ? এই মিশন ইন্দ্রধনুষ যখন অভিযান বা আসনি, এইখন হল আমার কেন্দ্রীয় সরকারের এখন আসনি। আর যখন আসনি 25 ডিসেম্বর তারিখে বা 2014 বর্ষৰ 25 ডিসেম্বৰ তাৰিখে এইখন মিছন বা এই অভিযানখন আৰম্ভ কৰা হৈছিলে। আৰু এই মিছনখনৰ টাৰ্গেট আছিলে 90% চিলড্ৰেনক ভেকচিনেশ্যন কৰা 2022 বৰ্ষলৈ। আৰু এই যিটো টাৰ্গেট, সেই টাৰ্গেটত প্ৰথম স্থান লাভ কৰিবলৈ সক্ষম হৈছে উৰিষ্যা ৰাজ্যই। গতিকে এই প্ৰশ্নটি ৰাইট এনচাৰটো হ'ব অপশ্যন এ, উৰিষ্যা। উৰিষ্যাই এইটো এই স্থানত লাভ কৰিবলৈ সক্ষম হৈছে। ফাইভ নং কুৱেশ্যন, নাবাৰ্ডে ফিচ প্ৰডাকশ্যন বৃদ্ধি কৰিবলৈ কোন ৰাজ্যৰ লগত একত্ৰিত হয়? হুইচ ষ্টেট হেজ দ্য টাই আপ উইথ নাবাৰ্ড টু ইনক্ৰিজ ফিচ প্ৰডাকশ্যন? ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন এ, উৰিষ্যা। উৰিষ্যাৰ সৈতে নাবাৰ্ডে এইটো টাই আপ কৰে ফিচ প্ৰডাকশ্যনৰ যিটো ইনক্ৰিজ কৰাৰ বাবে। আৰু ইয়াত চাব যে উৰিষ্যাৰ কেপিটেল হ'ল ভুৱনেশ্বৰ। আৰু যিজন প্ৰাইম মিনিষ্টাৰ তেওঁ হ'ল নবীন পাটনায়ক। আৰু যিজন গৱৰ্ণৰ তেওঁ হ'ল গণেশী লাল। আৰু ইয়াত নাবাৰ্ড সম্পৰ্কে চাব পাৰিব যে নাবাৰ্ড নেশ্যনেল বেংক ফৰ এগ্ৰিকালচাৰ এণ্ড ৰুৰেল ডেভেলপমেণ্ট। আৰু ইয়াৰ এষ্টাব্লিছ হৈছিলে 12 জুলাই 1982ত। আৰু ইয়াৰ হেডকোৱাৰ্টাৰটো বৰ্তমান মুম্বাইত অৱস্থিত। আৰু যিজন চেয়াৰপাৰ্চন নাবাৰ্ডৰ তেওঁ হ'ল গোবিন্দ ৰাজুলু চিন্তালা। গোবিন্দ ৰাজুলু চিন্তালা হ'ল বৰ্তমান নাবাৰ্ডৰ চেয়াৰপাৰ্চন। ছিক্স নং কুৱেশ্যন, পাঞ্জাৱৰ নতুন মুখ্যমন্ত্ৰী কোন হয়? হু হেজ বিকাম দ্য নিউ চিফ মিনিষ্টাৰ অফ পাঞ্জাৱ? ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন এ, ভগৱন্ত মান। ভগৱন্ত মানে এইটো ৰিচেণ্টলি পাঞ্জাবৰ মুখ্যমন্ত্ৰী পদৰ পদভাৰত যিটো শপত গ্ৰহণ কৰিছিলে। আৰু তেওঁ কোন পাৰ্টীৰ পৰা বিলং কৰে? তেওঁ হ'ল আম আদমী পাৰ্টীৰ পৰা।
গতিকে রাইট আনসারটো হব অপশন এ ভগবান মান। ভগবান মানে পাঞ্জাবৰ নতুনকৈ মুখ্যমন্ত্রী হয়। কুৱেশ্যন নং সেভেন, কোনখন রাজ্যত মুখ্যমন্ত্রী চাহ শ্রমিক কল্যাণ প্রকল্প আঁচনি মুকলি করে? হুইচ ষ্টেট গভর্নমেন্ট হেজ রিসেন্টলি লঞ্চ দ্য মুখ্যমন্ত্রী চাহ শ্রমিক কল্যাণ প্রকল্প স্কিম? এই স্কিমখন রিসেন্টলি লঞ্চ করা হয়েছিল ত্রিপুরা রাজ্যত, গতিকে ইয়ার রাইট আনসারটো হব ত্রিপুরা। ত্রিপুরাতে এই মুখ্যমন্ত্রী চাহ শ্রমিক কল্যাণ প্রকল্প আঁচনিখন মুকলি করা হয়। 8 নং কুৱেশ্যন, সাহিত্য একাডেমীর সাহিত্য উৎসব ফেস্টিভেল কত আয়োজন করে? সাহিত্য একাডেমিজ লিটারেসি ফেস্টিভেল সাহিত্য উৎসব হেজ বিন অর্গেনাইজ ইন হুইচ সিটি? ইয়ার রাইট আনসারটো হব অপশন এ নিউ দিল্লি। নিউ দিল্লিত এই রিসেন্টলি এই ফেস্টিভেলখন আয়োজন করা হয়েছিল, সাহিত্য উৎসব নামৰ এই ফেস্টিভেলখন, গতিকে রাইট আনসারটো হব অপশন এ নিউ দিল্লি। গতিকে আজির ভিডিওটি ইমানতে সামৰণি। থ্যাংক ইউ ফর ওয়াচিং, গড ব্লেস ইউ অল।